এনকাউন্টারৰ প্ৰসংগত লোকসভাৰ মজিয়াত এক তথ্য দিয়া হৈছে আৰু এই তথ্য প্ৰকাশ পোৱা হৈছে যে বিজেপি শাসিত ৰাজ্যসমূহৰ ভিতৰত এনকাউন্টাৰত প্ৰথম স্থানত আছে অসম অসমত বিগত এটা বছৰত 18টাতকৈ অধিক এনকাউন্টাৰ হৈছে এনকাউন্টাৰত মৃত্যু হৈছে আৰু এই তথ্য লোকসভাৰ মজিয়াত দিয়া হৈছে সাংসদ প্ৰদ্যুৎ বৰদলৈ এক প্ৰশ্নৰ উত্তৰ যে বিজেপি শাসিত ৰাজ্যসমূহৰ ভিতৰত যদি চোৱা যায় তেতিয়া হলে এনকাউন্টাৰত প্ৰথম স্থানত আছে অসম এই মুহূৰ্তৰ এই ডাঙৰ বাতৰিটো আমি আপোনালোকক দিব ওলাইছো বিজেপি শাসিত ৰাজ্যসমূহৰ ভিতৰত এনকাউন্টাৰত অসমৰ স্থান প্ৰথম 2021-22 বৰ্ষত এনকাউন্টাৰত মৃত্যু হোৱা লোকৰ সংখ্যা অসমত 18টা দেশৰ ভিতৰত এনকাউন্টাৰত তৃতীয় স্থানত অসম সদনত কেন্দ্ৰীয় চৰকাৰৰ চাঞ্চল্যকৰ তথ্য সাংসদ প্ৰদ্যুৎ বৰদলৈ লিখিত প্ৰশ্নৰ উত্তৰত এই তথ্য প্ৰকাশ কৰে কেন্দ্ৰীয় চৰকাৰে এনকাউণ্টাৰত প্ৰথম স্থানত আছে জম্মু কাশ্মীৰ 45টাকৈ এনকাউণ্টাৰ বিগত এটা বছৰত অৰ্থাৎ 21-22 বৰ্ষত হৈছে জম্মু কাশ্মীৰত দ্বিতীয় স্থানত আছে কংগ্ৰেছ শাসিত ৰাজ্য ছত্তীশগড় ছত্তীশগড়ত 21-22 বৰ্ষত 30টাকৈ এনকাউণ্টাৰ আৰু এই সৰ্বভাৰতীয় যি তালিকা আছে সেই তালিকাত অসমত অসম তৃতীয় স্থানত কিন্তু বিজেপি শাসিত ৰাজ্যসমূহৰ যদি তুলনা কৰা যায় তেতিয়াহ'লে 21-22 বৰ্ষত 18টাকৈ এনকাউণ্টাৰ মৃত্যুৰে শীৰ্ষস্থান দখল কৰিছে অসমে এনকাউণ্টাৰক লৈ বিৰোধী হিমন্ত বিশ্ব নেতৃত্বাধীন চৰকাৰৰ বিৰুদ্ধে সৰব হৈ থকাৰ সময়তেই কেন্দ্ৰীয় চৰকাৰে প্ৰকাশ কৰা তথ্য অনুসৰি এনকাউণ্টাৰত বিজেপি শাসিত ৰাজ্যসমূহৰ ভিতৰত 21-22 বৰ্ষত শীৰ্ষস্থানত আছে অসম এই তথ্য কেন্দ্ৰীয় চৰকাৰে সাংসদ প্ৰদ্যুৎ বৰদলৈ এক লিখিত প্ৰশ্নৰ উত্তৰত প্ৰকাশ কৰিছে কি কৈছে এই লিখিত প্ৰশ্নৰ উত্তৰত মোৰ সৈতে সংযুক্ত হৈছে মোৰ সহযোগী আছে নেত্ৰজিৎ বৰা নেত্ৰ এনকাউণ্টাৰ বুলি প্ৰশ্ন উত্থাপন কৰি থকা হয় এনকাউণ্টাৰক লৈ সমালোচনা কৰি থকা হয় কিন্তু এই মুহূৰ্তত যি তথ্য আহিছে সেই তথ্য হৈছে যে এনকাউণ্টাৰত দেশৰ ভিতৰত তৃতীয় স্থানত আৰু বিজেপি শাসিত ৰাজ্যসমূহৰ ভিতৰত প্ৰথম স্থানত আছে অসম কি কোৱা হৈছে প্ৰদ্যুৎ বৰদলৈ যি লিখিত প্ৰশ্ন উত্তৰ আছিল তাত কি কৈছে কেন্দ্ৰীয় চৰকাৰে নিশ্চয়ভাৱে লিখিত সময় এই মুহূৰ্তত এটা চাঞ্চল্যকৰ তথ্য প্ৰকাশ কৰা হৈছে প্ৰদ্যুৎ বৰদলৈ নিজেই টুইট কৰিছে আৰু টুইট কৰি জাননী বা এই তথ্যটো ইতিমধ্যে প্ৰকাশ কৰিছে আৰু তথ্য অনুসৰি যে 2021-22 বৰ্ষত এনকাউণ্টাৰত মৃত্যু হোৱা লোকৰ তালিকা প্ৰকাশ কৰা হৈছে আৰু তাত অসমৰ স্থান তৃতীয় আমি প্ৰদ্যুৎ বৰদলৈ টুইটটো এই মুহূৰ্তত দেখুৱাবলৈ চেষ্টা কৰিছোঁ সাংসদ প্ৰদ্যুৎ বৰদলৈ টুইট কৰি জনাইছে ডাটা শ্বেয়াৰ ইন দ্য লোকসভা আৰ্লিয়াৰ দিছ উইক বুলি উল্লেখ কৰিছে আসাম ৰেকৰ্ডছ দ্য থাৰ্ড হায়েষ্ট নাম্বাৰ অফ কেচেছ 18 বুলি উল্লেখ কৰা হৈছে ৰেজিষ্টাৰ্ড ইন ৰেচপেক্ট অফ ডেথ ইন পুলিচ এনকাউণ্টাৰ ইন দ্য ইয়াৰ অফ 2021-22 অৰ্থাৎ 2021-22 বৰ্ষৰ 22 বৰ্ষত অসমৰ স্থান তৃতীয় বুলি কৈছে আৰু 18টাকৈ এনকাউণ্টাৰ ঘটনা সংঘটিত হৈছে অসমত আৰু এইখন তালিকা এই তালিকাখন প্ৰকাশ কৰা হৈছে সমগ্ৰ দেশৰ য'ত য'ত এনকাউণ্টাৰ সংঘটিত হৈছে তাৰ তালিকা প্ৰকাশ কৰা হৈছে তালিকাখন আমি দেখুৱাব বিচাৰিছোঁ এই তালিকাখনত যদি আমি চাওঁ তালিকাখনত অসম আমি দেখুৱাইছোঁ অসমৰ স্থান তৃতীয় 18টাকৈ এনকাউণ্টাৰ হৈছে 2021-22 বৰ্ষত আৰু একে সময়তে যদি চাওঁ প্ৰথম স্থানত আছে জম্মু কাশ্মীৰ 45 জম্মু কাশ্মীৰত 45টাকৈ এনকাউণ্টাৰ হৈছে আৰু একে সময়তে দ্বিতীয় স্থানত আছে ছত্তীশগড় জম্মু কাশ্মীৰ প্ৰথম ছত্তীশগড় দ্বিতীয় ছত্তীশগড় 30টা এনকাউণ্টাৰ আৰু তৃতীয় স্থানত অসমৰ 18টা এনকাউণ্টাৰ এই তালিকাখন প্ৰকাশ কৰা হৈছে এই তালিকা প্ৰদ্যুৎ বৰদলৈ টুইট কৰি ইতিমধ্যে জানিবলৈ দিছে আৰু অসমৰ স্থান তৃতীয় অৰ্থাৎ অসমত বিগত দিনকেইটাত 2021-22 বৰ্ষৰ ভিতৰত 18টাকৈ এনকাউণ্টাৰ ঘটনা অসমত সংঘটিত হৈছে তালিকা প্ৰকাশ কৰা হৈছে আৰু প্ৰথম আমি দেখুৱাইছোঁ জম্মু কাশ্মীৰ প্ৰথম 45টা দ্বিতীয় ছত্তীশগড় 30টা আৰু তৃতীয় স্থানত আছে অসমত 18টাকৈ এনকাউণ্টাৰ সংঘটিত হৈছে এইখন জাননীখন আমি দেখুৱাইছোঁ জাননীখন সাংসদ প্ৰদ্যুৎ বৰদলৈ ইতিমধ্যে প্ৰকাশ কৰিছে লিখিত সময় হয় ধন্যবাদ জনাইছোঁ নেত্ৰজিৎ বৰা আৰু এই মুহূৰ্তত যদি চোৱা যায় তেতিয়াহ'লে এনকাউণ্টাৰত দেশৰ ভিতৰত তৃতীয় স্থানত অসম কিন্তু বিজেপি শাসিত ৰাজ্যসমূহৰ ভিতৰত প্ৰথম স্থানত আছে অসম